এনে এটা অনুষ্ঠান আয়োজন করার তবে সকলকে নিশ্চয়কৈ মোৰ লগতে আমাৰ ছাত্ৰ ছাত্ৰীসকলক আগবাঢ়ি যোৱাত উৎসাহ যোগাব। সময়ত পঢ়ি যোৱা ছাত্ৰী হেমপ্ৰভা কলিতাই অসমৰ এক গুৰুত্বপূৰ্ণ পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈ আজি পোনপ্ৰথমবাৰৰ বাবে বিদ্যালয়ত উপস্থিত হৈছে আৰু আপোনালোকে সম্বৰ্ধনা জনাইছে। এই সম্বৰ্ধনা জনোৱা আজি বিষয়বস্তুৰ বিষয়ে কাৰ্যসূচীৰ বিষয়ে অলপ জনাব। নমস্কাৰ। আমাৰ যেতিয়া আমি তেওঁ APSC ACS পৰীক্ষাত উত্তীৰ্ণ হৈছে বুলি জানিছোঁ তেতিয়া সেইদিনা আমি লক্ষ্য কৰিলোঁ যে যিহেতু তেওঁ আমাৰ বিদ্যালয়তে পঢ়ি যোৱা 2013 চনত সৰ্বোচ্চ নম্বৰ পায় তেওঁ এই আমাৰ বিদ্যালয়ৰ পৰা SSC পৰীক্ষাত পাছ কৰি গৈছে। গতিকে আমি ভৱিষ্যত ছাত্ৰ ছাত্ৰীৰ কাৰণে ভৱিষ্যত প্ৰজন্মই যাতে তেওঁ নিচিনাকৈ এটা সপোন পুহি ৰাখিব পাৰে সেই আশা ৰাখি আমি তেওঁ সম্বৰ্ধনা জনোৱা কাৰ্যসূচীত ল'লোঁ আৰু আজিৰ সম্বৰ্ধনাটো আমি ৰাজহুৱাভাৱে জনাইছোঁ। অকল বিদ্যালয় পৰিয়ালবৰ্গ নহয় বিদ্যালয় উদ্যোগত ৰাজহুৱাভাৱে তেওঁ সম্বৰ্ধনা জনোৱা হৈছে। আমাৰ ইয়াত জড়িত আছে দীনবন্ধু সাহাৰ্য ন্যাস মানুহে মানুহৰ বাবে বিষ্ণুপুৰ তেজগুৰি উচ্চ মাধ্যমিক বিদ্যালয় আৰু জামুগুৰি পাঁচালি এনাজৰী মহিলা সমিতি জামুগুৰি পাঁচালি শাখা সাহিত্য সভা আৰু আমাৰ বিভিন্ন দল সংগঠন জাতীয় দল সংগঠনো ইয়াত অংশগ্ৰহণ কৰিছে লগতে আমাৰ ছাত্ৰ ছাত্ৰী ফালৰ পৰাও তেখেতক সম্বৰ্ধনা জনোৱা হৈছে। যিহেতু এটা কথা আমি জানিব পাৰিছোঁ যিটো সময়ত নেকি হেমপ্ৰভা কলিতাই এই বিদ্যালয়খনত পঢ়িছিল সেই সময়ত কেঞ্চাৰ হৈ আছিল বিদ্যালয়খন কেঞ্চাৰ হৈ আছিল আৰু তেনে সময়তে এই বিদ্যালয়খনৰ পৰা এই অঞ্চলটোলৈ ডিপিং স্কুল পঢ়িয়াই গৈছিল তেওঁলোকে তাই তাৰ বিষয়ে বা তাইৰ বিকৃত বিষয়ে আপুনি কি ক'ব? আমাৰ যি সময়ত হেমপ্ৰভা কলিতাই আমাৰ বিদ্যালয় পঢ়িছিল সেই সময়ত আমাৰ স্কুলখন প্ৰভিঞ্চিয়েলাইজ হোৱা নাছিল যদিও কিন্তু আমাৰ যথেষ্ট শিক্ষক শিক্ষয়িত্ৰী আছিল। তেওঁলোকৰ বহুতো প্ৰচেষ্টাত বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী আমি আগবঢ়াই আনিবলৈ সক্ষম হৈছিলোঁ। হেমপ্ৰভা কলিতাই যেতিয়া আমাৰ বিদ্যালয় পঢ়ি আছিল তেতিয়াই আমি ভাবিছিলোঁ যে তাৰ ভৱিষ্যত কিবা এটা হ'ব কাৰণ আমি যিকোনো ক্লাছ কৰিলে তাৰ আগত তাই বুজি পায় কথাবিলাক তাই তেতিয়াৰ পৰা আমি বুজি পাইছিলোঁ যে তাই এদিন নিশ্চয় নাম কৰিব। তাৰ উপৰি আমাৰ বহুতো ছাত্ৰ ছাত্ৰী আছে বিভিন্ন ধৰণৰ কিছুমান ডক্টৰ হৈছে প্ৰফেচৰ হৈছে ইঞ্জিনিয়াৰো আমাৰ স্কুলৰ পৰা ওলাইছে গতিকে আমি তেখেত প্ৰত্যেককে আমি মনত ৰাখিছোঁ বিদ্যালয় পৰিয়ালবৰ্গে।
আজি আমার এই জামগুড়ি মাছালী হাইস্কুলের সাত পঞ্চম বাজে আমি গৌরব অনুভব করছো যে আমার এই বিদ্যালয়ের ছাত্রী লোকসেবা আয়োগত ভিতরে 52 নম্বর স্থান পায়। আমার এই বৃহত্তর মাছালী অঞ্চলের ওপর আমি এই অঞ্চল বিষ্ণুপুর অঞ্চলে তাহিবুল নাম কয়ে আমার গৌরবিত করে তুলেছে। আমি আজি খুব গৌরবিত যেহেতু এই পিছপুর অঞ্চল প্রথম এশিয়ার বিদ্যালয় হিসাবে আকৌ 52 নম্বর স্থান পায়। আমার যথেষ্ট আমার এই অঞ্চল নাম রাখিছে, খুব ভাল লাগিছে। আমি আজি তার সেই সুযোগতে আমি গোটে প্রাক্তন ছাত্র সমিতির মই সভাপতি হিসাবে তেখেত মাতি আনি আমি এই পাইছিলি হাইস্কুল শিক্ষাগুলো অনলাইন আমি সম্বন্ধ অনুষ্ঠান আরম্ভ দিছো, যেহেতু আমার ভবিষ্যৎ যেটা প্রজন্ম আছে তেখেতরে যাতে এই উৎসাহের এই অঞ্চলটোর ডর প্রশাসনিক বিষয় হিসাবে ভবিষ্যতে ওলাই যাব পারে। নিশ্চয়কৈ এই বিদ্যালয়ের লগত মই সদায় থাকিম। মই এইটাই কব বিচাৰিম যে একাগ্রতা কনসিস্টেন্সি কে পড়ি থাকিব লাগে, নিশ্চয়কৈ সফল হবই। আমি আরেকটা স্কুল আছে, তার মানে পেশা আছে।